সৰ্পৰে মৰণ ফাণ্ডৰ খেলা। অনায়াসে ধৰি লয় আপোনাৰ মোৰ বাবে হোৱা মৃত্যুদূত ৰূপী বিষাক্ত সাপ। এনিলাইভ টুডেৰ জনপ্ৰিয় অনুষ্ঠান প্ৰতিভা বিচাৰি আজিৰ অতিথি লামডিং নিউ কলনীৰ বাসিন্দা বাপ্পী মজুমদাৰ। জীৱ জন্তুক ভাল পোৱা হোজাই জিলাৰ লামডিঙৰ এগৰাকী প্ৰকৃতিপ্ৰেমী যুৱক বাপ্পী মজুমদাৰ। সৰুৰে পৰাই লামডিং নিউ কলনীৰ বাসিন্দা, প্ৰাকৃতিক পৰিৱেশৰ মাজত খেলা ধূলা কৰি ডাঙৰ হোৱা বাপ্পীৰ আছে এক বিশেষ প্ৰতিভা। হয়, আপুনি মই ভয় কৰা বিষাক্ত সাপসমূহক অনায়াসে ধৰিব পাৰে এইগৰাকী যুৱকে। নিজৰ অসাধাৰণ কৰ্মৰাজীৰ বাবে 2018 চনত কালিংগা ফাউণ্ডেশ্যন আৰু অসম ৰাজ্যিক চিৰিয়াখানাৰ যুটীয়া উদ্যোগত অনুষ্ঠিত হোৱা অসম ৱাইল্ড লাইফ ৰিচাৰ্চ মিট 2018 অনুষ্ঠানটোৰ পৰা এখনি বিশেষ প্ৰমাণ পত্ৰ লাভ কৰিবলৈ সক্ষম হয়। প্ৰতিভা বিচাৰি খণ্ডটো আগবঢ়াইছে হোজাই জিলা ব্যুৰ' চিফ চন্দ্ৰজিৎ গোৱালাই। প্ৰতিভা বিচাৰি আৰু আজি আমাৰ লগত উপস্থিত আছে বাপ্পী মজুমদাৰ। যিহেতু তেওঁ 10 বছৰৰ পৰা তেওঁ সাপক ভাল পাই আছে, বন্যপ্ৰাণীক তেওঁ ভাল পায় আৰু তেওঁ সাপক উদ্ধাৰ কৰি আৰু এই সাপটো যাতে কোনো ধৰণৰ হানি নহয় এই সাপটোক তেওঁ ধৰি লৈ গৈ জংঘলত এৰি দিয়ে আৰু তেওঁ কেনেকুৱা এই প্ৰতিভাটো তেওঁৰ ভিতৰত আহিছে সেই বিষয়ে মই তেওঁৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম। বাপি, আপোনাক আমি আমাৰ এনিলাইভ টুডে নিউজ চেনেলত স্বাগতম জনাইছোঁ আৰু আপুনি কি ক'ব, কেইবছৰৰ পৰা আপুনি এই কামটো কৰি আছে? হয়, আমি প্ৰায় 10 বছৰমান হ'ল এইবিলাক কাম কৰি আছোঁ আৰু আমি লামডিঙতে য'তে সাপটোকে খবৰ পালে আমি সেইটো উদ্ধাৰ কৰি আমি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সহায়তাত আমি লামডিং ৰিজাৰ্ভত এৰি দি আছোঁ। আপুনি এতিয়ালৈকে মানে কিমান সাপ ধৰিছে আৰু কিমান সাপ আপুনি ৰিজাৰ্ভত এৰিছে? আমি এতিয়ালৈকে প্ৰায় 10,000মান সাপ ৰেস্কিউ কৰিছোঁ লামডিঙৰ পৰা, বিভিন্ন ঠাইৰ পৰা, আৰু গোটেইকেইটাই ৰিলিজ কৰিছোঁ ৰিজাৰ্ভত, লামডিং ৰিজাৰ্ভত। আৰু আপুনি ইমান 10 বছৰৰ পৰা যিহেতু আপুনি সাপ ধৰি আছে আৰু এটা কথা জানিবলৈ যত্ন কৰি আপুনি মানে বিষাক্ত সাপ আমি জানিব গ'লে আপুনি কি ক'ব, কিমান ধৰণৰ বিষাক্ত সাপ আপুনি ৰেস্কিউ কৰিছে, উদ্ধাৰ কৰিছে? একচুৱেলি আমাৰ ইয়াতে বিষাক্ত সাপটো বেছি নাই, তথাপিও আমি ইয়াতে হায়েষ্ট ডেডলি ভেনমাস কিং কোব্রা আমি ধৰিছোঁ, ৱৰ্ল্ডৰ লংগেষ্ট ভেনমাস স্নেক হয়। এইটো আমি লামডিঙতে 27টা পাইছোঁ এতিয়ালৈকে। আৰু বেলেগ সাপ আছে, মনোস্লেট কোব্রা আছে, ব্যান্ডেড কেট আছে আৰু বেলেগ, এতিয়ালৈকে আমি 20 টাইপৰ সাপ ধৰিছোঁ লামডিং। আৰু আপুনি প্ৰশিক্ষণ ক'ৰ পৰা লৈ আছে, ট্ৰেইনিং ক'ত কৰি আছে আপুনি? আমি এতিয়া আসাম ৱাইল্ড লাইফ ৰেস্কিউ এণ্ড ৰিচাৰ্চ অৰ্গেনাইজেশ্যনৰ লগত কাম কৰি আছোঁ ৱাইল্ড লাইফৰ ওপৰত। আৰু আমি আগতে এটা ৱৰ্কশ্বপ হৈছিল লাষ্ট ইয়াৰ, তাতে আমি ট্ৰেইনিং লৈছিলোঁ। তাতে আমাৰ এক্সপাৰ্ট কিং কোব্রা এক্সপাৰ্ট আহিছিল গৌৰীশংকৰ, পি গৌৰীশংকৰ, কালিংগা ফাউণ্ডেশ্যনৰ ডাইৰেক্টৰ হয়, কৰ্ণাটকৰ পৰা আহিছিল। আৰু যিহেতু আপুনি যেতিয়া সাপটো ধৰিবলৈ যায়, যেতিয়া আপুনি ধৰে তেতিয়া আপোনাৰ মনৰ অনুভৱ কেনেকুৱা, ভয় নালাগে নেকি আপোনাৰ, আপুনি কি ক'ব? নাই, মোৰতো ভয় নালাগে। একচুৱেলি বাকী মানুহে যেনেকুৈ ভয় পায় সাপক মাৰি পেলায়, সেইকাৰণে আমি যাওঁ সিহঁতক এৱাৰনেছ কৰি আছোঁ যাতে এইবিলাক সাপ নামাৰে। যেতিয়া সাপ দেখিব মোক কল কৰিলে মোৰ নম্বৰ মই দি আছোঁ পাব্লিকক, এৱাৰনেছ কৰি আছোঁ জেগা জেগা। আৰু বাপ্পী মজুমদাৰৰ পৰা মই এটা মূল্যৱান কথা জানিব পাৰিলোঁ যে তেওঁ ট্ৰেইনিং কৰি আৰু ট্ৰেইনিঙৰ মাধ্যমেদি তেওঁ বিষাক্ত সাপ ধৰি আছে আৰু তেওঁৰ এই কথা শুনি যাতে বিনা অনুভৱ বা বিনা অনুশীলন কৰি কোনোৱে ব্যক্তি যাতে এনেকুৱা বিষাক্ত সাপ যদি নধৰে আমি আমাৰ চেনেলৰ মাধ্যমেদি আমি জনাই আছোঁ। আৰু আপুনি কি ক'ব, যিহেতু আপুনি এটা ট্ৰেইনিং কৰি প্ৰশিক্ষণ কৰি আপুনি বিষাক্ত সাপবিলাক ধৰি আছে, যাতে আপোনাৰ নিচিনা যাতে বেলেগ যুৱক যুৱতী এনেকুৱা কাম নকৰে বা তেওঁলোকে প্ৰশিক্ষণ লয় ট্ৰেইনিং লয়, আপুনি কি ক'ব? নাই, যদি ৱাইল্ড লাইফৰ ওপৰত ইণ্টাৰেষ্ট আছে তেনেহ'লে ট্ৰেইনিং ল'ব লাগে। উইদাউট ট্ৰেইনিঙত এনেকুৱা ৰিস্কৰ কাম কৰিব নালাগে, কাৰণ বহুত মানুহ এনেকুৱা আছে যে উইদাউট ট্ৰেইনিঙত স্নেক ৰেস্কিউ কৰিব গৈছে কিন্তু স্নেক বাইটত মৰিছে এনেকুৱা। আৰু কেতিয়াবা এনেকুৱা হৈছে নেকি যে আপুনি ইয়াতে বিষাক্ত সাপ উদ্ধাৰ কৰিব গৈছে আৰু সাপে আপোনাক কামোৰ দিছে, কিবা ঘটনা হৈছে নেকি? নাই, এনেকুৱা হোৱা নাই, কাৰণ আমি চাইণ্টিফিকেলি যিটো ট্ৰেইনিং লৈ আহিছোঁ সেই ট্ৰেইনিং মতে আমি ৰেস্কিউ কৰি আছোঁ, তো সেইকাৰণে এইটো প্ৰব্লেম নাই মোৰ। যিহেতু আপুনি এটা ভাল কাম কৰি আছে সমাজৰ কাৰণে, সাপক প্ৰাণ ৰক্ষা কৰি আছে, তো আপোনাৰ এই কামত আপোনাৰ সহযোগিতা কোনে কৰে?
হয়, মোৰ লগত মানে মই নিজে এটা গ্ৰুপ বনাইছোঁ স্নেক ৰেস্কিউ টীম বুলি। তাতে আমাৰ গ্ৰুপৰ আৰু চাৰিজন আছে, বিশ্বজিৎ দাস আছে, অভিজিত দে আছে, সঞ্জয় কাহাৰ আছে আৰু আকাশ দে আছে, এইকেইজন আছে। আৰু আমি তেওঁৰ পৰা আৰু এটা মূল্যৱান কথা আমি জানিব বিচাৰিম, যাতে সাপক ভাল পায় আৰু সাপক যাতে যিকোনো লোক দেখাৰ লগে লগে যাতে সাপক নামাৰে, আৰু এই বিষয়ে তেওঁৰ পৰা আমি অলপ কিছু কথা জানিব যত্ন কৰিম। আপুনি নতুন প্ৰজন্মক কি ক'ব যাতে সাপটো এতিয়া ওলাই আছে, সাপ দেখিলে যাতে সাপক নামাৰে, আৰু তেনে সময়ত কি কৰিলে ভাল হয় প্ৰাণ ৰক্ষাৰ কাৰণে হঠাৎ? একচুৱেলি ৱাইল্ড লাইফৰ যিমান বস্তু আছে গোটেইকেইটাৰ প্ৰাণ আছে, আমাৰ সেইকেইটাৰ সন্মান কৰিব লাগে। এইকেইটাৰো বাচ্ছাৰ আমাৰ যেনেকুৱা জীয়াই থকাৰ অধিকাৰ আছে সিহঁতৰো আছে, তো এইবিলাক মাৰিব নালাগে। যদি বাই চান্স ঘৰত সোমাই গৈছে তো ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে, ৰেস্কিউ টীম আছে, ৰেস্কিউ টীমক খবৰ দিলে ৰেস্কিউ টীম যাব উদ্ধাৰ কৰি লৈ আহিব। আৰু ইয়াতে আমি আমাৰ জনপ্ৰিয় অনুষ্ঠান এনি লাইভ টুডে প্ৰতিভা বিচাৰি ইয়াতে আমি সামৰণি মাৰিছোঁ। আৰু আমি বাপী মজুমদাৰৰ পৰা মূল্যৱান কথা আমি জানিব পাৰিছোঁ যে তেওঁৰ নিচিনা যাতে কোনো যুৱক যুৱতী যাতে বিষাক্ত সাপ নধৰে, কাৰণ তেওঁলোকে প্ৰশিক্ষণ কৰি আহিছে, তেওঁলোকে বৈজ্ঞানিকসন্মতভাৱে তেওঁলোকে এই সাপটো ধৰে। আৰু যদি কোনো যুৱক যুৱতী যদি সাপটো ধৰিব লাগে, প্ৰশিক্ষণ ল'ব লাগে, ট্ৰেইনিং কৰিব লাগে, তেতিয়াই এই কামত আগবাঢ়িব লাগে। আমাৰ এতিয়া আমি আমাৰ এনি লাইভটোৰে জনপ্ৰিয় অনুষ্ঠান প্ৰতিভা বিচাৰি অনুষ্ঠানত ইয়াতে আমি সামৰি মানিছোঁ। লামনিও আপোনাৰ স্বৰ্ণজিৎ গোৱালা এনি লাইভটোৰে।